আপুনি যদি যুৱতী বা মহিলা, আপুনিও যদি ট্ৰেইনত ভ্ৰমণ কৰি ভাল পায়, অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাই থাকিব। সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে এটি বিশেষ ভিডিঅ', আৰু যিটো ভিডিঅ' দেখাৰ পাছত হয়তো আপোনাৰ এবাৰলৈ বুকু কঁপি উঠিব। আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিব পাৰিছে যে এখন চলন্ত ট্ৰেইন আৰু ট্ৰেইনখন ষ্টেচনত ৰখাৰ দিশে আগবাঢ়িছে। আপোনালোকে দৃশ্যত দেখিছে যে দৰজাৰ সন্মুখত ৰখি আছে এগৰাকী মহিলা আৰু এজন বয়োজ্যেষ্ঠ ব্যক্তি। সকলো মানুহে বিচাৰে নিজকে ভিৰৰ পৰা বচাই ট্ৰেইনৰ পৰা নমাটো, কিন্তু সেই সময়ছোৱাতেই এই মহিলাগৰাকীৰ লগত যিটো ঘটনা ঘটিল সেইটো হয়তো কল্পনাৰো বাহিৰত। এনেদৰে ট্ৰেইনখনে ষ্টেচনত ৰখোৱাৰ দিশে ধীৰ গতিৰে আগবাঢ়িছে। দৰজাৰ সন্মুখত ৰখি আছে এগৰাকী মহিলা আৰু এজন বয়োজ্যেষ্ঠ ব্যক্তি, আৰু সেই সময়তে এজন যুৱক ভিতৰলৈ সোমাই আহে আৰু সোমাই আহি মহিলাগৰাকীয়ে হাতত ধৰে। বাহিৰৰ যুৱকজনে মহিলাগৰাকীক টানি নিবলৈ চেষ্টা কৰোঁতেই সেই বয়োজ্যেষ্ঠ ব্যক্তিজনে তেখেতৰ হাতত থাপ মাৰি ধৰে আৰু কাষৰে আন এজন ব্যক্তিয়েও সহায় কৰা দেখা যায়। হয়তো সেই সময়ছোৱাত এই ব্যক্তি দুগৰাকীক মহিলাগৰাকীৰ কাষত নথকা হ'লে সেই মহিলাগৰাকীৰ অৱস্থা কল্পনাৰো বাহিৰত। গতিকে ট্ৰেইনত যোৱাৰ সময়ত নিজকে সাৱধান ৰাখক।